নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জব ডট ইনফো লৈ। বন্ধুসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিব ওলাইছো আসাম ছেক্রেটৰিয়েটৰ পৰা অহা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পষ্টৰ সম্পূৰ্ণ ছিলেবাছ। প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰসমূহ চাই টোটেল পষ্ট আছিল জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ 173টা। আৰু আপোনালোকে সকলোৱে জানি এডমিট কাৰ্ড মুকলি হ'ব 11 ফেব্ৰুৱাৰীৰ পৰা আৰু এক্সাম হ'ব 21 ফেব্ৰুৱাৰী ৰাতিপুৱা 10 বজাৰ পৰা আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টতে। ৰিটেন এক্সামটো হ'ব 3.5 ঘণ্টাৰ আৰু নম্বৰ থাকিব 250। ছিলেকশ্যন প্ৰচিজাৰটো দুটা ফেজত ভগোৱা গৈছে। ফাৰ্ষ্ট ফেজত হ'ব ৰিটেন এক্সামিনেশ্যন আৰু ছেকেণ্ড ফেজত হ'ব আপোনালোকৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট, পেচি ৰাইটিং। পেচি ৰাইটিঙৰ ওপৰত এক্সট্ৰাকৈ আমাৰ ভিডিঅ' আছে, যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই চাব পাৰিব। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে ভিডিঅ'ৰ শেষতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি পেচি ৰাইটিঙৰ ওপৰত বনোৱা ভিডিঅ'টো চাব পাৰিব। কম্পিউটাৰ প্ৰেক্টিকেল আৰু পেচি ৰাইটিং মিলি আহিব আপোনালোকৰ 1 নম্বৰ। ৰিটেন এক্সামটো হ'ব OMR বেছড, থাকিব জেনেৰেল ইংলিছ, জেনেৰেল নলেজ, কোৱান্টিটিভ এপটিটিউড, নম্বৰ আহিব 150, কম্পিউটাৰ থিয়ৰীৰ ওপৰত থাকিব 50 নম্বৰ, লেংগুৱেজ স্কিল টেষ্ট মানে আপোনালোকে ছিলেক্ট কৰিব পাৰিব অসমীয়া, বেংগলী, বড়ো বা অল্টাৰনেটিভ ইংলিছ, নম্বৰ থাকিব 50। মানে আমি টোটেল ক'ব পাৰোঁ ৰিটেন এক্সামটো হ'ব 250 নম্বৰৰ আৰু সময় থাকিব আপোনালোকৰ হাতত 3.5 ঘণ্টা। PVCৰ কুৱেশ্যন পেপাৰসমূহ যদি আমি চাওঁ, বিশেষকৈ মোৰ চকুত পৰাৰ ভিতৰত জেনেৰেল ইংলিছৰ পৰা আহিছিলে কম্প্ৰিহেনশ্যন পেছেজ, এৰৰ ইন এ চেণ্টেন্স, ফিল ইন দ্য ব্লেংকছ, জাম্বল চেণ্টেন্স আৰু বেষ্ট ছাবষ্টিটিউট। নেক্সট জেনেৰেল নলেজৰ পৰা আহিছিলে কম্পিউটাৰ বেচিক কুৱেশ্যন, মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী, বুকছ এণ্ড অথাৰ্ছ, ইণ্ডিয়ান পলিটি, জেনেৰেল ছায়েন্স, ৱৰ্ড আৰু জিঅ'গ্ৰাফীৰ ওপৰত কুৱেশ্যন। নেক্সট কোৱান্টিটিভ এপটিটিউডৰ পৰা আহিছিল প্ৰফিট এণ্ড লছ, ডিছকাউণ্ট, ৰুট, ৰেচিঅ', নাম্বাৰ ছিষ্টেম, ৱৰ্কমেন এণ্ড ডেইজ আৰু স্পীডৰ ওপৰত কুৱেশ্যন। নেক্সট কম্পিউটাৰ থিয়ৰীৰ ওপৰত কুৱেশ্যন আহিছিলে OS মানে অপাৰেটিং ছিষ্টেমৰ ওপৰত, ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, ইণ্টাৰনেট আৰু ফুল ফৰ্ম। এতিয়া আহিছিলে ইমেইলৰ ওপৰতো কুৱেশ্যন, মানে BCC কি বা CCC কি, এই সকলোবোৰ আপোনালোকে ভালদৰে চাব লাগিব। কম্পিউটাৰ থিয়ৰীৰ ওপৰত কুৱেশ্যন আহিছিলে 52টা, মানে 52 নম্বৰ আপোনালোকে কম্পিউটাৰ থিয়ৰী ভালদৰে যদি পঢ়ে তাৰ পৰাই ল'ব পাৰিব। নেক্সট লেংগুৱেজ স্কিল আছামিজ পাৰ্ট টুৰ পৰা আহিছিলে কবি, কবিতা, লোকগীত, আলোচনী, নাট ইত্যাদিৰ ওপৰত কুৱেশ্যন। আৰু এই পাৰ্টটোৰ কাৰণে আপোনালোকে ফ'ল' কৰিব পাৰে BA এডভান্স আছামিজ কিতাপখন। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVCৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড এক্সাম হটস্পট .in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰিছিলে আমাৰ এক্সাম হটস্পট .in-ৰ ৱেবছাইটত যাব পাৰিব। তো বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টোৰ বাবে ধন্যবাদ। জয় আই অসম।